বন্ধু বান্ধৱীসকল অইন এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফাইনেলি পুনৰ অসম চৰকাৰৰ ফালৰ পৰা কিছুমান নতুনকৈ পদ মুকলি কৰি দিছে। এইকেইটাৰ বাবে অকল 8 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। গোৱালপাৰা জুডিচিয়াৰী ফালৰ পৰা 7টা পদ মুকলি কৰি দিছে। এইকেইটাৰ বাবে যদি আপোনালোকে অকল 8 পাছ কৰিছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। বলক কি বিষয়ৰ পদ মুকলি কৰি দিছে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। 1 নম্বৰ পদ টেকনিকেল এছিষ্টেণ্টৰ এটা পদ ৰাখিছে। এইটো ইউআৰৰ বাবে আৰু আপোনাক ফিক্সড পে চেলাৰি দিয়া হ'ব 26,000 লৈকে আপোনালোকৰ চেলাৰি পাব। আৰু শিক্ষাগত অৰ্হতা ৰাখিছে গ্ৰেজুৱেশ্যন হোল্ডিং আৰু লগতে BCA ডিগ্ৰী থাকিব লাগিব, তেনেহ'লে এইটোৰ বাবে এপ্লাই কৰিব পাৰিব। 2 নম্বৰ পদটো ৰাখিছে ষ্টেনোগ্ৰাফাৰ এটা পদ ৰাখিছে ইউআৰৰ বাবে আৰু চেলাৰি পাব 20,000 লৈকে আপোনালোকে চেলাৰি পাব। আৰু শিক্ষাগত অৰ্হতা ৰাখিছে গ্ৰেজুৱেশ্যন আৰু 1 ইয়াৰ ডিপ্ল'মা ষ্টেনোগ্ৰাফি। আৰু 3 নম্বৰ পদৰ নামটো ৰাখিছে অফিচ এছিষ্টেণ্টৰ 2টা পদ ৰাখিছে ইউৰৰ বাবে আৰু চেলাৰি পাব 18,000 লৈকে আপোনালোকে চেলাৰি পাব। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ৰাখিছে গ্ৰেজুৱেশ্যন লগতে কম্পিউটাৰ কোৰ্চ থাকিব লাগিব। 4 নম্বৰ পদটো ৰাখিছে ড্ৰাইভাৰ, এইটো এটা পদ ৰাখিছে আৰু 15,000 কৈ চেলাৰি পাব। আৰু শিক্ষাগত অৰ্হতা অকল 8 পাছ কৰিছে যদি আপোনালোকে এপ্লাই কৰিব পাৰিব, কিন্তু লগতে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। নম্বৰটো ৰাখিছে পিয়ন, 2টা পদ ৰাখিছে আৰু চেলাৰিটো ৰাখিছে 12 চেলাৰি পাব। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন অকল 8 পাছ কৰিলে, কিন্তু লগতে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব LNB, তেনেহ'লেহে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। কিন্তু ইয়াতে এটা কথা উল্লেখ কৰি দিছে, যদি আপোনালোকে এইটোৰ বাবে এপ্লাই কৰে তেনেহ'লে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, তেনেহ'লে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি তাৰপিছতে এপ্লাই কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ইণ্টাৰেষ্ট তেনেহ'লে এপ্লাই কৰিব পাৰিব। যদি ভিডিঅ'টো প্ৰথম চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিৰ ভিডিঅ'টো এইখিনিয়ে, ধন্যবাদ।